আমাৰ এইটো পঞ্চম বাৰ্ষিক আমাৰ মণিকূট প্ৰতিষ্ঠা দিব আৰু লগতে আমি আমাৰ কেওঁট জাতীয় পৰিষদৰ অধিৱেশনখনো আমি এবাৰ আয়োজন কৰিছোঁ। তিনিদিনীয়া কাৰ্যসূচীৰ আয়োজন হৈছে। ইতিমধ্যে আমাৰ প্ৰথম দিনাৰ কাৰ্যসূচী সমাপ্ত হৈছে, ইয়াৰ দ্বিতীয় দিনৰ কাৰ্যসূচী আমাৰ আৰম্ভ হৈ আছে। আজিৰ এই কাৰ্যসূচী বিভিন্ন কাৰ্যসূচীৰ মাজেৰে আজি গৈ গৈ আমি কণ কণ শিশুসকলৰ দ্বাৰা আয়োজিত অংকীয়া নাট অংগদৰ ধৰ্মপ্ৰতিজ্ঞা নাটখনি ইতিমধ্যে মঞ্চস্থৰভাৱে আগবাঢ়িছে। আশা কৰোঁ সকলোৱে এই অনুষ্ঠানভাগী সুন্দৰভাৱে সহায় সহযোগিতা আগবঢ়াওক। আৰু অধিৱেশনখনিও আছে, আমাৰ কালিলৈ দিহানামৰ দলো আছে, বিভিন্ন ধৰণৰ নাম প্ৰসংগ আছে। সকলোবিলাক অনুষ্ঠান যাতে সকলোৱে সহায় সহযোগিতা আগবঢ়ায় আমি তাৰে কামনা কৰিছোঁ। Thank you.